সমাগত পোহৰৰ উৎসৱ দীপাৱলী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰাইজে এই বিশেষ উৎসৱটিৰ আয়োজনৰ প্ৰস্তুতি চলাইছে ব্যাপকভাৱে। সমান্তৰালভাৱে ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ। অনুৰূপ ধৰণেৰেই এক ব্যস্ততাপূৰ্ণ পৰিৱেশে বিৰাজ কৰিছে ধুবুৰী জিলাৰ চাপৰৰ পালপাৰত। পালপাৰাৰ অঞ্চলৰ অধিকাংশ লোকেই মৃৎশিল্প তথা কুমাৰ বৃত্তিৰ লগত জড়িত। বিগত দুটা বছৰ কোভিড সৃষ্ট পৰিৱেশৰ বাবে যথেষ্ট অভাৱ অনাটনত পাৰ কৰি অহাৰ পিছত এই বছৰ অতি আশাৰে দীপাৱলী আৰু কালী পূজাৰ পূৰ্বে গ্ৰাহক ৰাইজৰ বাবে গাঁওখনৰ মৃৎশিল্পীসমূহে নিৰ্মাণ কৰিছে মাটিচাকি, ধূনামলা, ঘট ইত্যাদি। পূৰ্বৰ তুলনাত গাঁওখনৰ একো একোটি পৰিয়ালে গড়ে 50-60 হাজাৰ মাটিচাকি তৈয়াৰ কৰিছে এই বছৰ দীপাৱলীৰ প্ৰাক মুহূৰ্তত। এইবাৰ ঘৰখনৰ সকলো সদস্যই হাতে কামে লাগি জড়িত হৈ পৰা পৰিলক্ষিত হৈছে নিজৰ বৃত্তিটোত। আমাৰ নাম হৈছে অলকা পাল, ঠাইখনৰ নাম মুৱাটাৰী খৰিদা গোসাঁই গাঁও পালপাৰা। আমি 16 বছৰ বয়সৰ পৰা মই মাটি চাটি বনাই আছোঁ আৰু কি। ইমাৰ এইবছৰ আমি 60 হাজাৰমান বনাইছোঁ। আৰু আগত মানে একলা একলা না, মা বাবা মা দেউতা নাই, ছোট এটা ভাই, ভাইটাওতো কাম নাজানে, আমাৰে ঘৰখন চলাব লাগে, অকলে চব আৰু কি বনাওঁ, উপায় নাই, কৰিব লাগিব। 16 বছৰ বয়সৰ পৰা বনাব লাগছিল। ক'ত বিক্ৰী কৰে এইবাৰ? সেইটো আমাৰ আশাৰী কেন্দ্ৰৰ পৰা পাইকাৰ আহে, তাই জেঠ মাহত বহাগ মাহত পিছা দি যায়, আগত লৈ খাব লাগে, খাই চাই বনাব লাগে, আমাৰতো আৰু বেলেগ ইনকাম নাই। আৰু চৰকাৰে আৰু এতিয়া প্লাষ্টিকৰ টাব বাৰ কৰিছে, প্লাষ্টিকৰ গামলা বাৰ কৰিছে, আমাৰ শিল্পীসকলৰতো চলা বিৰাট অৱস্থা বেয়াই হৈছে। সেইটো থাকিলেতো আমাৰ মাটিৰ বস্তু নচলে, মানে আমাৰ চলা বিৰাট মানে কষ্ট হৈছে। চৰকাৰত এইটো মই অনুৰোধ জনাওঁ যে এই প্লাষ্টিকৰ সেই গামলা, টপ, চাকি সেইটো যাতে নাওলায় আৰু কি, সেইটো বন্ধ কৰিব লাগিব। কাৰণ আমাৰোতো ভৱিষ্যত আছে, আমি শিল্পী মানুহ, আমাৰ তাৰ একো কাম নাই, বেলেগ কাম নাই, আমাৰতো সেইটো দি চলিব লাগে। সেইটো যদি বন্ধ নকৰে আমি কি কেনেকৈ বাচিম? আমাৰতো চৰকাৰৰ পৰা কোনো কি কিবা নাই, সহায় নাই, আমাৰ হাতে কিবা হাজিৰা কৰি খাব লাগে, আমি বাহিৰত যাব নাপাওঁ, আমাৰ হাতৰ কামখিনি আৰু কি কৰোঁ আৰু কি, কোনোমতে খাওয়া লাগে, খা চলা লাগে, চলি আর কি। এইখিনি আমার চিরাগোটার পরে আনে আর ধীরের পরে আনে। এই গাড়ি আগত তো 2000 মান নিছিল, বর্তমান 4000-5000 হয়েছে আর কি। কিন্তু মাটি খড়ি এইকে দিলে আমার একো না থাকে, মতে মানে কয় নচলে, কষ্ট করেই চলবে লাগে আর কি। চাপৰৰ পৰা ললিত কুমার রায়ৰ রিপোর্ট, খবৰ লাইভ।